हाय एवरीवान नतुन एट भिडिओ सकुके स्वागत सीदिना बजार ले देखा आज आको बजार ऊल्सो मानने बस्तु किसान ना तक आनबा धुनिया ड्रेस एट पिंधि के लगे जानव और ड्रेस तो दिखे मो मजुबाते जी लग पाई दी और मैं आज बोलो पिंधि जाऊँ तक के लगे जानव और बहुत बेसि कोमल है कपड़ोन तीन शपिंग जाऊँ और कि करो सको आगक देखा हूँ और भिडिओ तो शेष लेकिन चावल आशा रखी आगर भिडिओक बहुत भल भल कमेन्ट दी और धुनिया के मरम दी बहुत बेसि धन्यवाद आपलक इतना बोल आमार और इतना बजार पालोह और हजबेडक फटो उठाबले भिडिओे कर दिले अक फटो सटो उठी को ललो इते आजा है और तार पास आको बजार कर हजबेडक सी मैं कौन तो लगे कौन तो लगे भल हम तक बेसि भल्टे ललो मानने जी गपच है सैके ललो और इतना डोसा खाने लैसो पड़े गलगे और हजबेडो आ खा लो और इतना पूरा मानने खार हेरी होटेल आम बस्तु बजार कर गल एवं दुजने मसाला डोसा लस खा लो और यह हेरिया भरते पा गाँव यूनिटर भरते धुनिया के सजा होता रातिके इतना आम दुजने पूरा बजार कर लैसे ब्लेंकेट एखने तार इतना कि आज देखा जा और हेरिया भरते शहा पहु आज रेबिट किखा धुनिया के बहि एकदम और एया धुनिया के पूरा खेलना आज मैं पार्कते सकोख दिन पूरा ला सक खेली थक पारे इतना यार माजे माजे इतना पार्कखन माजे माजे आसो हजबेडते ड्यूटी दिए मानने तरपत इतना छुट्टी आसे कारण ड्यूटी दिया ना और आगत गई आसे तरपत मैं पीछे आसो यार अको भय ना राति हम इतना साढ़े आठटा बजिले आज अक आम देरी हल सो कारण कि एक भय चय ना और सब फाले लाइट ज्लि थके अकू भाविले पे सब थके मानू इतना सौ सौ पाल खेलिए आज बजार कर पालह तर का मानु घर तो मैं गई सोमायलो माति तीन प्रथम जीतु आकलते निजे ची हम लगे ताते गई चीन धुनिया के कथा चा पाती चाहो दिले खाई तक कि बजार करूँ तक देखा बोलो तरपत इतने आटा ये सौसुरा बजार आज बेसि ना यू आगे हजबेडे आनी से खाने तक टेमा लैसो और हेता और एक ब्लेंकेट जीतु इतना अलग ठंडा राति है कम्बल सौने मैं इन हेरी कम निदे अलग मैं डांगर ललो जीत कम दिए तक लो तक भात सात बनमगे कपड़ सल पे तक बजार करलो बेसि बस्तु ना खुआ किसान बस्तु आनीसूँ रात जी खाने भात तो रात खाने मन ना जाए किसान आनीसूरा बस्तु जनेक मेगी आटा लैसो रुटी बनाब पारिम ब्रेड लैसूँ जैसे बना कर खा पारिम और सैके बस्तु ले जाओ हवाई सेंडल जो मोर बहुत बेसि प्रयोजन होनेको आनिल तनीसूँ भगवान मूर्ति एजना और लाइट एट आनीस मैंने डिम लाइटो हम तक धुनिया गोन्ध ऊल् तक क्या दिले तैनक देखा दूम रो इतना ये आनिल लाइट इतना गानो बजि थके तरपत इतना हेरी दी पार लाइटो ज्ले तरपत यजना आनिल भगवान जीक जी प्रयोजन हुआ बस्तु सीखे लिश मैं जीकटा नहले नीखे आनीसूँ विशेष इन बस्तु के आनी थका ना सजाबले सीम्पलक आनी राखीम भल्क और पर्दा खि आसेबले पर्दा बहुत लगवा हुआ ना दुखन ये दुखे मैं लगवा और सीफाले पर्दा भी लगवा हुआ ना यू कारण भल्क रूम मैं भल्क देखा पारा ना मैं इतना सरसुरक देखा भल्क बोलो देखा अक सीडिल हो ला भल ना क्या मानु तो कमेन्ट कर लेतेरा कनो के देखाला भल्क देखा लगे न तेने निजे भाई भल्क सीडिल हो लग सरसुरक अलग अलग बस्तुवी आनी आसो सजा आसो
घर तो इतना तो ये निजर घर निचिन बलिए कब लगे जीतु सकोख बस्तु निजरे खाली घर तो हे मैं बेलेगर ये सब निजे कखी आसो जीतु सैया तक इतना करो इतना कपड़ कानी सल पे भात बनाऊंगे और इतना बारटाए बजिबले आम दूजने इतना भात खाने लैसोहे और हजबेन्डे भाकटा बहाले मैं मैंने हल जो आज दुदिन हम मूर तो धुआ ना आई पाए मूर तो धुबले शेम्पू तो मैं जी शेम्पू यूज करूँ घर थोड़ा नानिल तक विचार गलो खेला बजार करते शेम्पू तो नपाल तरण आज पालू जो आए सीधा मैं आक मूर तो धुई गाहे दूसो इतना भाकटा खा लो और आम मैं माँ लो तरण भाकटा बना एया मांग तरह हजबेन्डे लैसे माँस आनिल बहिसे और मैं लैसो इतना खा लो दुजने हाय एवरीवान कल भात पानी खा थकिल तजी आक दुजन ऊल्सो मैं यूनिट भर सकोख बस्तु पाए कहे तथा बोलो बाहर गए चाहूँ कि पाए और किसान बस्तु लबले आए तक लो जा आधाख पालोहे बार तक मन पड़ेल भिडिओ बनाओं आक भिडिओ स्टार्ट कर दिल तिडिओ चाहिए पाए जाना और लाइसेंस एक बनाईसो हजबेन्डे एप्लाई कर आरो इतिया हिलो मॉल एटात बजार करबोले तरपत बजार करिलो बहुत खिनि और बहुत बेसि कलेक्शनो आसिले और जी पसंद है सीट आक साइजर नपाओ और जी पसंद नहय सीट आक साइजर थके कार कार लगत हय बारु मोर लगतो तेनेकय होल और हे इतिया जी जी पालो सब बजार सजार करि धुनिया हय ए मॉल तो तरपत हे ताते आहिलो इतिया आमी दुइ एवरीवन इतिया हि घर पालो हि आरो अलग टाइम बहि लो एकदम भगर लगे गईगे इन गाड़ी पर सीख गाड़ी कई थका निचिना और खोज काढ़ अलग टाइम आलोकार अलग भगर लगे गईगे और हजबेन्डे पूरा अकमान जूस खा लैसे और मैं अलग खालू खागरी इतना बहिशो इतना मानने एन घर मानने जनेक सजाबले एन घर जनेक मान कह संसार बहुत सहज कथा संसार कर इन सहज कथाओ नखन घर बनाय और भर जी बस्तु तक मानने सजाबले बहुत बेसि कष्ट और सीट तुलन पैसा घटी सी पैसा खी भल कम खटाबले हम बहुत खी दायित्व लगे और मानुक दायित्व मानने बहुत बेसिये है कारण जी बर्तमान बुझी पासी आगते माहते क्या क्या जीतु एन घर चलाबले के निजे डांगर हम बुझी पा बुझी पा सी बस्तु तो इतना अनुभव निजे बुझी पासी रूमकटा बेलेगर घर तो बेलेगर भर समस्तखिन बस्तु निजे इतना एटे गुटा आसो ला लेक एन घर मानने सजा आसो जिमानी पारो सैया आनी आसो जने के जीखिनि पारो करिबो हे ताके एतिया आरो सजाय जदि नथौ देखिबले तो निजरे बेया लागिब आरो कोनबा एजन मानु आहियो तो कबो एनेकेनो थयसेने जदिओ बेलेगरे हेरि हय क्वाटार बुलिओ अकमान निजे जदि भालके सिदिलके थाकु तेतिया निजरे मनतो बहुत बेसि भाल लागे आरो बेलेगको देखिसु तेनेके इमान बेसि भालके थाका आमिओ जेहेतु आहिसु लाहे लाहे बुलो सकलोखिनि रेडी करुबा थाकिबो जेहेतु लागिबोय सेकारणे बोलो ला ला सकोख आरम्भ कर लबले अलग सिडिल करें आज कुशन कीखनो आनिल मानने चकी खाली हो बेहद लगे सीट कारण कुशन कीखन लैसो कुशन कीखनो इनके पारि इनक तरपत कुशन कीखन इनक पारि थो এবিলাক বস্তু মানে হেৰি হেৰিয়া নাপায় কেন্টিনতো নাপায় তাৰছত হেৰিয়া ভিতৰ ইউনিটৰ ভিতৰ তেনেকা হেৰিবিলাক নাপায় গুছন বিলাক বাহিৰত মানে পায় অকমান হোলসেল ৰেটত অকমান কম দাম লয় সেইকাৰণে বাহিৰৰ পৰা আজি গলো যেহেতু সেইখিনিও লৈ আহিছো আৰু সন্মুখৰ ৰুমটোৱে প্ৰথম ন সেইকাৰণে ভিতৰ ৰুমকিটা যেনেকৈ নহওক সন্মুখৰ ৰুমটোতে আহি মানুহ বহে যেহেতু সেইটোকে অকমান বুলু ভালকৈ
থওঁ সজাই কৰি। বিশেষ বেলেগ একো বস্তু সজাবলৈ অনা নাই, খালি মাত্ৰ এইকেইখন আনিছোঁ আৰু গাৰু কেইটামান আনিছোঁ। সেই তেনেকৈয়ে বস্তু কিছুমান আনি আছোঁ, পিছতকৈ লাহে লাহে সকলো আনি থাকিম আৰু। সেয়া এতিয়া তাকে আনি কৰি অলপ টাইম বহি লৈছোঁ, ভাগৰো লাগি গৈছেগৈ আৰু ভাবিছোঁ তাকে আগতে যিখিনি মাহঁতে দায়িত্ব লয় বা মাহঁতে কৰি থাকে এতিয়া আমি নিজে কৰিব লাগিছে, নিজে অনুভৱ সেইটো বস্তু হৈছে। পইচা ঘটিবলৈ মানে কিবা এটা পাবলৈ হ'লে বহুত বেছি কষ্ট কৰিব লাগে, এনেই মুফততে কোনেও একো বস্তু নেপায়। মানুহে ভাবে ন তোমাৰ হেৰিখন বহুত বেছি ভাল, সেইটো নহয়, নিজে সেইখিনি কষ্ট কৰিলেহে সেই বস্তুখিনিলে পোৱা যায় আৰু। কোনোবাইতো হেৰি কৰি মানে হেৰি কৰি দিয়ে, ইনচাল্ট কৰি দিয়ে, এই তাই গৈছে সেইকাৰণে বেছি উস্তাদি মাৰি আছে বা বেছিকৈ কৈ আছে, সেইটো নহয়। নিজে যেতিয়া বস্তুবোৰ অনুভৱ কৰিব, নিজে যেতিয়া পাব, তেতিয়াহে মানুহে গম পায় আৰু। ক'বলৈতো বহুত সহজ মানুহক বেয়াকৈ, কিন্তু নিজে যেতিয়া কৰি দেখায় তেতিয়া গম পায় যে অঁ সেই কাম যিটো ভাবিছিলোঁ সেইটো কৰিব পাৰিলোঁ আৰু। সেয়াই তাকে অলপ বেছিকৈ কৈ দিলোঁ তাতকৈ, মানে যেতিয়া ক'বলৈ মন যায় কেতিয়াবা কিছুমান কথা, কাৰণ মানুহে এটা বেয়াকৈ কমেণ্ট দিবলৈ বেয়াকৈ ক'বলৈ ইমান হেৰি নকৰে ন, ডাইৰেক্ট কৈ দিয়ে এই এনেকৈ তেনেকৈ বুলি। কিন্তু যেতিয়া নিজে কৰে তেতিয়া গম পায়। সেইকাৰণে এতিয়া আমি নিজে যিহেতু এখন ঘৰ কৰি আছোঁ, ঘৰৰ কাৰণে সমস্তখিনি কাম কৰি আছোঁ বা ঘৰৰ সমস্তখিনি বস্তু গোটাই আছোঁ, এতিয়াহে অনুভৱ কৰিছোঁ সেই বস্তুটো যে মাহঁতে আমাৰ কাৰণে কৰিছিল, এতিয়া আমি নিজৰ সংসাৰখনৰ কাৰণে আমি কৰিব লগা হৈছে। সেয়া তাকে এতিয়া সৰু সৰুকৈ বস্তুবিলাক আনিছোঁ, এতিয়া সেয়া ইয়াতে পুৰা বস্তুবিলাক অলপ অলপকৈ থৈছোঁ আৰু। কাপোৰো কিছুমান কিনি আনিছোঁ আৰু যিহেতু মই ফ্লাইটত আহিছিলোঁ, ফ্লাইটত বহুত বেছি কাপোৰ আনিব নোৱাৰি, সেইকাৰণে চাদৰ মেখেলাটো নানিলে নহয় যিহেতু বোৱাৰী হয়, কাপোৰ চাদৰ মেখেলা প্ৰয়োজন হ'বই ইয়াতো, সেইকাৰণে চাদৰ মেখেলা আনিছিলোঁ। ঠাণ্ডা কাপোৰ ইমান আনা নাছিলোঁ যিহেতু মই যেতিয়া আহিম বুলি কৈছিলোঁ তেতিয়া মানে অলপ অলপ গৰমে আছিলে, এতিয়াও গৰম হৈ আছে দিনত, কিন্তু ৰাতিকৈ অলপ হ'লেও ঠাণ্ডা লাগে, মানে দীঘল কাপোৰ পিন্ধিব লগা হয় আৰু। তাকে এতিয়া মানে দীঘল কাপোৰ কিছুমানো লৈ আহিলোঁ মোৰ নিজৰ কাৰণে, তাৰপিছত হাজবেণ্ডেও এটা দুটা ল'লে। কাপোৰ তেনেকৈ ইমান বেছিকৈ লৈ থকা নাই, যিখিনি ঘৰুৱা কাম মানে ঘৰুৱা বস্তু ল'বলৈ সেয়াতহে আমি বেছি গুৰুত্ব দিছোঁ আৰু। কাপোৰত ইমান বেছিও গুৰুত্ব দিয়া নাই আৰু ইমান বেছি অনাও নাই খৰচ কৰা নাই, খালি যিখিনি বস্তু নহ'লে নহয় সেইখিনি বস্তু কিন্তু বহুত বেছিকৈ মানে সেইখিনি বস্তু আনি আছোঁ আৰু, সেয়া লাহে লাহেকৈ আৰু পিছতকৈ আনিম আৰু। সেয়া এতিয়া আনি কৰি লৈছোঁ, এতিয়া তাক ছিডিউল কৰিবলৈ আছে, সজাবলৈ আছে, তাৰপিছত সজাই গৈ আপোনালোককো দেখাবলৈ আছে, দেখুৱাম আপোনালোককো ধুনীয়াকৈ ভালকৈ, কাৰণ আপোনালোকেও যিহেতু মোৰ লগত আছে চাবলৈ বিচাৰে মই ক'ত আছোঁ, কেনেকৈ আছোঁ, কি খাইছোঁ কি নাখাইছোঁ, সেইখিনি আপোনালোককো মই দেখাবলৈ মই নিজেও বিচাৰোঁ আৰু সেইটো কাৰণে আপোনালোককো ভালকৈ বোলো ঘৰটো সজোৱাৰ পিছত ভালকৈ দেখাম। এতিয়াতো সাধাৰণকৈ দেখাই থৈছিলোঁ, ইয়াৰ আগৰ ভিডিঅ'টো দেখিছিলে, তাৰপিছত বোলো ভালকৈ যেতিয়া সজাম নিশ্চয় আপোনালোকক ভালকৈ দেখাম আৰু। এভৰিৱান, এতিয়া ভাত ৰান্ধিবলৈ লৈছোঁ আৰু এয়া এফালে মাংস ধুই কৰি ল'লোঁ, কেৰাহী ধুনীয়াকৈ বহাই দিছোঁ, ইয়াতে পিঁয়াজ চিয়াজ চিয়া নহৰু আদা খুনিও লৈছোঁ আৰু হাজবেণ্ডে ৰুটি খাব সেইকাৰণে ইয়াত মই ৰুটিখিনি মাৰিলোঁ, মাৰি গৈ এতিয়া ধুনীয়াকৈ থৈ লৈছোঁ। তাৰপিছত এতিয়া বোলো এই মাংসখিনি প্ৰথম বনাই লওঁ, তাৰপিছত ৰুটি বনাই পেলাই গৰমে গৰমে দি থাকিম, এতিয়া মাংস বহাই দিওঁ। এয়া মোৰ মাংস উতলি আছে আৰু সেয়া মাংসখিনি এতিয়া হৈছেহিয়ে পূৰা, আৰু আজি এনেকুৱা ষ্ট্ৰেইন এডালো আনিলোঁ। এতিয়া আলু পিঁয়াজবিলাক অকণমান থ'বলৈ গ'লে ভাল হয়, মানে এনেই মুকলি কৰি থোৱাতকৈ বোলো তেনেকৈ থ'লে অকণ সুবিধা হয় থ'বলৈ। তাৰপিছত সেয়া তাকে এতিয়া হাজবেণ্ডেও লাগি আছে তেওঁ কৰাত, তাৰপিছত মই তাকে এতিয়া মাংসখিনি বনাইছোঁ, তাৰপিছত ৰুটিখিনি বনাই কৰি হ'ব আৰু খাবলৈ। আৰু এয়া আমাৰ এতিয়া আজিৰ খানা ৰেডি হৈ গ'ল, আহা তোমাক দিছোঁ। এতিয়া হাজবেণ্ডক খাবলৈ দি থৈছোঁ, তাৰপিছত ময়ো আনোগৈ। ৰুটি কি হয় মানে ইয়াত চব ঘেঁহুৰ আটা পায়, সেইটো কাৰণে ইয়াৰ ৰুটিবিলাক ৰঙা ৰঙা হয় আৰু সেইকাৰণে মানে ইমান টেষ্টি নহয় আৰু ৰুটিটো বনাবলৈও বহুত বেছি বেয়া, সেইটো কাৰণে আৰু বেছি নবনালোঁ মই। আৰু মই এনেও শুকান ৰুটি বনাই মানে টান পাওঁ, আগতে শাহুমায়ে বহুত বেছি ভাল ৰুটি বনায়, সেইকাৰণে শাহুমায়ে বনায় আৰু মই বেলি কৰি দিওঁ মাৰি দিওঁ, কিন্তু মই শুকান ৰুটি বনাই খুব বেছি টান পাওঁ। পুৰি বনাই ভাল পাওঁ কিন্তু শুকান ৰুটি মই বনাবই নোৱাৰোঁ। এতিয়া বনাই দিলোঁ আৰু তেওঁক, বনাই দি কৰি লৈ এতিয়া তেওঁক খাবলৈ দিছোঁ, খাবলৈ দি কৰি লৈ এতিয়া ময়ো উলিয়াই লওঁ, ময়ো ধুনীয়াকৈ বোলো খাই লওঁ, বোলো আপোনালোককো এপাক দেখাই দিলোঁ। হাজবেণ্ডে খাইছে,
বহুত দিনমান নিজেই বনাইছো আৰু এয়া মাংস আৰু এয়া দালিও আছিলে তাৰপিছত এয়া ভাতকেইটামানো আছে মই ভাতকেইটামানকে খাম কাৰণ ৰুটিখিনি ইমান ভাল হোৱা নাই কাৰণ মানে ৰুটিখিনি মই ভালকৈ মাৰিছোঁ কৈছোঁ কিন্তু আটাটো যিহেতু বেয়া সেইটো কাৰণে মানে বেয়া নহয় ৰঙা আটা আৰু আমি তাত বগা আটাটো খাই থাকোঁ ন ইয়াত যিহেতু ঘপককৈ ৰঙা আটাটো মই খাই বেয়া পাওঁ সেইটো কাৰণে আৰু নাই মই খাব নোৱাৰোঁ মই ভাতকে খাওঁ দিনৰে ভাতকেইটামান আছিলে বোলে তাকে এতিয়া মই সেয়াৰ লগতে মাংস খাম এতিয়া তেওঁ ৰুটি খাই আছে সেয়া এতিয়া দুইটাই খাই লওঁ ধুনীয়াকৈ ভাত পানী খাই কৰি আজৰি আৰু বাচন চাচনো ধুলোঁ ধুই কৰি এতিয়া শোৱা নাই 11:30 বাজি গ'ল কিন্তু হাজবেণ্ডেও নিজেও মানে একদম নিজৰ ৱাৰ্ডৰোব ফিটিং কৰি আছে আৰু মই গোটেই পাকঘৰৰ সাৰা মোচা চাফা কৰা গোটেইখিনি কৰিলোঁ আৰু এয়া পুৰা আজি হাজবেণ্ডে তেওঁ মানে এইকেইখন কুচনকেইখন আমি ৰ'দত দিয়ে আছোঁ কুচনকেইখনৰ অকণমান গোন্ধ হৈ আছে যিহেতু আৰু এয়া তেওঁ এৰেঞ্জ কৰিছে নিজৰ ৱাৰ্ডৰোব ভালে হৈছে বাৰু তাৰপিছত এইকেইটা আৰু তাতে ওলমাই থ'ব কিন্তু মানে এতিয়া বৰ্তমানলৈকে থোৱা নাই মানে নতুন হৈ আছে ড্ৰেছকেইযোৰ পূৰা নতুনকৈ চিলাইছে সেইটো কাৰণে মানে থোৱা নাই থ'ব আৰু সেয়া আজিকে ধুনীয়াকৈ তেওঁ এতিয়া ৰুমটো ঠিক ঠাক কৰিছে এইটো তেওঁৰ ৰুম বোলে মানে বস্তু থোৱাৰ কাৰণে আৰু সেইকাৰণে তেওঁ গোটেইখিনি বস্তু ইয়াতে ৰাখিছে সিটো মোৰ ৰুম সেয়াত মোৰ বস্তু চব আছে তাৰপিছত সেয়া এতিয়া ধুনীয়াকৈ ৰুমটো ৰখা হৈছে ভাল লাগিছে মানে চাফা কৰি আছোঁ কিন্তু তথাপিও কিছুমান বস্তু ৰৈ গৈছেগৈ কাম কৰি শেষ হোৱা নাই তেওঁ মই ভাত পানী গোটেইখিনি বনালোঁ তেওঁ এইখিনি কাম কৰিলে সেইকাৰণে ভাল হ'ল দুয়োজনে মিলিয়ে কৰি আছোঁ সকলোখিনি আৰু এই পূজা যে হৈ আছে মই কথাটো পাহৰিয়ে গৈছিলোঁ এতিয়াহে মানে চবেই যেতিয়া ফটোবিলাক দি আছে মোৰ মনত এতিয়াহে পৰিছে যে পূজা ইয়াত তেনেকৈ পূজা একো হেৰি হোৱাই নাই ন মানে হৈছে কিন্তু ইউনিটৰ ভিতৰতে সৰু সুৰাকৈ হৈছে কিন্তু তেনেকৈ ইমান ডাঙৰকৈ হোৱা নাই সেইটো কাৰণে মই পাহৰিয়ে গৈছিলোঁ পূজা বুলি আৰু সকলোকে দুৰ্গা পূজাৰ বহুত বেছি শুভেচ্ছা জনালোঁ বহুত বহুত ভালকৈ দিনবোৰ যাওক সকলোৰে দুৰ্গা মায়ে সকলোকে ভাল কৰক সকলোৰে সপোনবোৰ পূৰ কৰক আৰু বহুত বেছি ভাল লাগিছে ধুনীয়া ধুনীয়াকৈ চবেই ফটোবিলাক দি আছে ন চাই বহুত বেছি ভাল লাগিছে আৰু ঘৰলৈও মনত পৰিছে আৰু কথাটো মই পাতিয়ে থাকোঁ সদায় ফোনত পাতিও আছিলোঁ তাৰপিছত দেখি বহুত ভাল লাগিছিল চবকে এতিয়া আৰু কোন কোন পূজা চাবলৈ ক'ত ক'ত গ'ল কমেণ্টত জনাবচোন দেই তাৰপিছত সেয়া এতিয়া ধুনীয়াকৈ দুইজন শুই যাওঁ গুড নাইট শুভৰাত্ৰি সকলোকে